কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ৰাজনীতি বিজ্ঞান বিষয়ৰ এটি খুব গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কে আমি আলোচনা কৰিবলৈ লৈছোঁ, আৰু সেইটো হৈছে মানৱ উন্নয়ন আৰু মানৱ সুৰক্ষা। এই বিষয়ে আমি আলোচনা কৰিবৰ কাৰণে আমাৰ বিশ্ববিদ্যালয়ৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ। ডিব্ৰুগড় বিশ্ববিদ্যালয় তথা IIT গুৱাহাটী আৰু বিভিন্ন উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ অধ্যাপক হিচাপে, ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক হিচাপে বহু বছৰ ধৰি কাম কৰি অহা অধ্যাপক আবু নাছিৰ শ্বহীদ আহমেদ ছাৰক, ছাৰ আপোনাক আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি স্বাগতম জনাইছোঁ। ধন্যবাদ। আৰু ইয়াৰ লগতে আমি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত আমি আমাৰ বিশ্ববিদ্যালয়ৰ মাননীয় পঞ্জীয়ক ৰজত বৰুণ মহন্ত ছাৰক আমি আদৰণি জনাইছোঁ, কাৰণ ছাৰো আচলতে গতিকে এতিয়া আৰু বিষয়টোৰ আচলতে গুৰুত্ব এইকাৰণে আমি দুজন, এজন শিক্ষাবিদ আৰু এজন প্ৰশাসক, দুজনক আমি লৈ পেলাই এই বিষয়ে আমি আলোচনা কৰিবলৈ ওলাইছোঁ। তাৰ মূল কথাটো হৈছে যে এই বিষয়টোৰ লগত প্ৰশাসনীয় বহুত কথা জড়িত হৈ আছে, আৰু তাৰ লগততো আমাৰ একাডেমিক বা আমাৰ বিদ্যায়তনিক কথাটো জড়িত হৈ আছেই। আমি আমাৰ শিক্ষাৰ্থীসকলক বিশেষকৈ আমি জনাব বিচাৰিছোঁ যে মানৱ উন্নয়ন কি, মানৱ সুৰক্ষা কি, এইবিলাক সম্পৰ্কে আমি বিভিন্ন কথা আমি জনাবলৈ বিচাৰিছোঁ। তাৰ আগতে মই অকণমান প্ৰথম আৰম্ভ কৰিব বিচাৰিছোঁ মহন্ত ছাৰৰ পৰা, যে সামগ্ৰিকভাৱে মানৱ উন্নয়ন বা মানৱ সুৰক্ষা বুলি ক'লে আপুনি কেনেধৰণে আপুনি ক'ব বিচাৰিব, আৰু আমাৰ এই ক্ষেত্ৰত এই বিষয়টোৰ গুৰুত্ব সম্পৰ্কে যদি আপুনি অকণমান কয় তেতিয়া আমি আমাৰ বিদ্যায়তনিক দিশৰ পৰা আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম। এই এই বিষয়টো সম্পৰ্কে থৰতে ক'ব পৰাৰ অৰ্হতা মোৰ আছেনে নাই মই নাজানো, তথাপিও মই যেনেকৈ বুজোঁ আজিকালিৰ আজিৰ যিটো পটভূমিত মানৱ উন্নয়ন আৰু মানৱ সুৰক্ষা দুটা সুকীয়া বিষয় হৈ থকা নাই। এতিয়া মানৱ উন্নয়নৰ লগত মানৱ সুৰক্ষাটো সেইটো ইটো ইনক্লুচিভ হৈ গ'ল, এটা সময়ত আছিল, আৰু সেইটো কাৰণে যেতিয়া আমি সদায় উন্নয়নৰ কথা কওঁ তেতিয়া আমি আমি ইটো যে মানৱ সম্পদৰ বা আমাৰ যিটো মানৱ সম্পদেই হওক বা আমাৰ প্ৰাকৃতিক সম্পদেই হওক তাৰ সুৰক্ষা সম্পৰ্কে আমি সিমান সচেতন নাছিলোঁ। আমি কেৱল উন্নয়নৰ কথা ভাবিছিলোঁ, আৰু এটা সময়ত আমি জানো যে আমি বিশ্বখনক আমি তিনিটা ভাগত বিভক্ত কৰিছিলোঁ, এক হ'ল উন্নত, মানে এটা হ'ল এক হ'ল উন্নয়নশীল আৰু এক হ'ল অনুন্নত খণ্ড, তিনিটা ভাগত বিভক্ত কৰিছিলোঁ। সেই সময়ত যিখিনি উন্নয়নশীল ৰাষ্ট্ৰ আছিল সেই ৰাষ্ট্ৰখিনি সদায় এটাই তেওঁলোকৰ নিৰ্দিষ্ট লক্ষ্য আছিল যে তেওঁলোকে তেওঁলোকৰ উন্নয়নৰ মাপকাঠিৰে তেওঁলোকে কেনেকৈ গৈ পেলাই উন্নত ৰাষ্ট্ৰৰ তেওঁলোকৰ সেই পদস্থান, তেওঁলোকে সেই স্থান দখল কৰিব পাৰে। সেই সময়ত আমাৰ মানৱ সম্পদ বা আমাৰ প্ৰাকৃতিক সম্পদৰ সুৰক্ষাটো, আমি মানৱ সম্পদৰ সুৰক্ষাটো সি এটা এটা দ্বিতীয় স্থান লাভ কৰিছিল। কিন্তু লাহে লাহে যেতিয়া ক্ৰমাত আমি আগবাঢ়ি আহিলোঁ, আজি একবিংশ শতিকাত আমি এটা অনুভৱ কৰিছোঁ যে মানৱ উন্নয়ন আৰু মানৱ সুৰক্ষা দুইটা বস্তুৱে, উন্নয়ন আৰু সুৰক্ষা, আপুনি ডেভেলপমেণ্ট আৰু আপুনি প্ৰিজাৰ্ভেশ্যন, দুইটা ইটো সিটোৰ লগত অংগাংগীভাৱে জড়িত, ইটো সিটোৰ পৰা সুকীয়া পৃথক কৰিব নোৱাৰি। তথাপিও আজি আমাৰ বেলেগ বেলেগ আমি উন্নয়নৰ আমি যেনেকৈ আমাৰ নিজৰ ৰাষ্ট্ৰতে আমাৰ যিটো আমাৰ ব্যৱস্থা, সন্তন্ত্ৰ শাসন ব্যৱস্থা, তাত উন্নয়নৰ যেনেকৈ বিভাগ আছে তেনেকৈ সুৰক্ষাৰো আমাৰ বেলেগে আৰু সুকীয়া বিভাগ কৰিব লগা হৈছে। তে এইটোৰ উদ্দেশ্যটো এইটোৱেই যে যাতে ইটো সিটোৰ মাজত এটা এটা তাৰ মাজত এটা সন্তুলন, এটা তাৰ মাজত এটা ইকুইলিব্ৰিয়াম যাতে থাকে, উন্নয়নৰ লগতে সুৰক্ষাটোও যাতে নিশ্চিত হয়। এইটোৱে আমি এতিয়া মই থুৰতে বুজোঁতে মই এইটোৱেই বুজোঁ যে এতিয়া বৰ্তমান উন্নয়ন আৰু সুৰক্ষা দুটা যদিও আমি সুকীয়াকৈ আলোচনা কৰিব পাৰোঁ কিন্তু দুটা সুকীয়া বিষয় হৈ থকা নাই, ইনক্লুচিভ হৈ গৈছে। ছাৰে অকণমান আৰম্ভণিটোত মানে গোটেই কথাখিনি হয়তো এটা কোৱাৰ
কলে কিছু কথা যে আমার গোটেই বিশ্বখন কেন তিনটা খণ্ডত আমি এসময় বিভক্ত করা হয়েছিল, এটা আমি মূলত দুটা খণ্ডতেই আমি সাধারণত কও, সেটা আমার পিছত হয়তো আহিব। আমি প্রথমতে মই এটা স্যারক আপনাকে সুধিব বিচাৰিছো যে আমি অকনমান যদি শৈক্ষিক দিকৰ পৰা আমি যদি বস্তুটো অধ্যয়ন কৰিবলৈ যত্ন কৰোঁ, তেতিয়াহ'লে মানৱ উন্নয়ন বুলি ক'লে আমি কি বুজাম? হয়, মানৱ উন্নয়ন বুলি ক'লে আচলতে এটা বিশেষ ধাৰণা লৈ পেলাই বক্তব্য ৰাখিব পাৰি। এটা সময় আছিলে, মানে কনচেপ্ট হিচাপে ৰাখিব পাৰি, এটা সময় আছিলে যেতিয়া সকলোৱে ভাবিছিল যে অৰ্থনৈতিক উন্নতি হ'লেই মানৱ উন্নয়ন হ'ব। কিন্তু দেখা গ'ল যে অকল অৰ্থনৈতিক উন্নয়নতে মানৱ উন্নয়ন নহয়গৈ। সেই কথাটো দৰাচলতে 1990 চনত যেতিয়া UNDP-ৰ ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰামৰ ৰিপৰ্ট বনাবলৈ ডক্টৰ মাহবুবুল হকক দায়িত্ব দিলে, তেতিয়া তেওঁৰ লগত কেইবাজন অৰ্থনীতিবিদে কাম কৰিছিলে। তাৰ ভিতৰত উল্লেখযোগ্য পল ষ্ট্ৰিটেন তেনেকৈ আছিলে, লগত কেইট গ্ৰিফিন, ভাৰতৰ দুজন অৰ্থনীতিবিদ আছিলে, এজন হৈছে কি মেগনাট দেশাই, লৰ্ড মেগনাট দেশাই, আৰু সুধীৰ আনন্দ, এওঁলোক আছিলে। তেওঁলোকে ক'ব, তেওঁলোকে কয় যে এটা মানে সকলোৱে বুজাকে মানৱ উন্নয়ন কি, সেইটো সকলোৱে বুজাকে আমি এটা কনচেপ্ট বা এটা ধাৰণা বনাই দিব লাগে। সকলোৱে বুজাকে মানে তেওঁলোকে ক'লে যে শিক্ষাবিদসকলে বুজিব পৰাকৈ, সমাজকৰ্মীয়ে বুজিব পৰাকৈ, যিবিলাকে পলিচি নিৰ্ণয়ন কৰে তেওঁলোকে বুজিব পৰাকৈ, চিভিল ছচাইটিয়ে বুজিব পৰাকৈ, নাগৰিক সমাজে বুজিব পৰাকৈ আমি এটা ধাৰণা কৰি দিওঁ, এটা অৰ্থ নিৰ্ণয় কৰি দিওঁ, এইটোৱে মানে মানৱ উন্নয়ন বুলি ক'লে আমি বুজি পাওঁ। তেতিয়া অমৰ্ত্য সেনে ক'লে যে এইটো সম্ভৱ নহয়। অমৰ্ত্য সেনে ক'লে যে তেওঁলোকৰ আলোচনা হৈছিলে, তেওঁ ক'লে যে নাই এনেকৈতো নহ'ব, এইটো বৰ কমপ্লেক্স কথা, এটা বৰ জটিল কথা, এটা মানৱ উন্নয়ন তাক এটা পাৰ্টিকুলাৰ কনচেপ্টত আমি কেনেকৈ আনিম, নোৱাৰি আনিব। তেতিয়া মাহবুলক তেখেতসকলে ক'লে যে নহয়, আমি এটা কথা প্ৰথমে নিৰ্ণয় কৰি যাওঁ, কৰি লওঁ যে মানৱ উন্নয়ন বুলিলে আমি অৰ্থনৈতিক উন্নয়ন নুবুজাওঁ, আৰু কিবা কিবি আছে, আৰু কি কি আছে তেনেহ'লে, যে এটা এজন এটা শিশু জন্মৰ আগতে, তাৰমানে মাতৃৰ গৰ্ভত গৰ্ভধাৰণ কৰাৰ পৰা, তাৰমানে প্ৰি নেটেল যিটো কয় ইংৰাজীত, প্ৰি নেটেল ষ্টেজৰ পৰা এজন ব্যক্তিৰ মৃত্যু হোৱালৈকে আৰু মৃত্যুৰ পিছতো তেওঁ দৈহিক, শাৰীৰিক, মানসিক আৰু সামাজিক দিশত, সকলো দিশতে উন্নয়ন কৰিব পৰা যিখিনি দিশ আছে, সেই সকলোখিনি দিশ সামৰি লোৱাটোকে মানৱ উন্নয়ন বুলি ক'ব লাগিব। তাৰমানে এনেকুৱা ধৰণৰ নহ'ল, আৰু অকণ বহলাই ক'বলৈ গ'লে এনেকুৱা ধৰণৰ হ'ব, মাতৃৰ গৰ্ভত এটা এটি শিশু স্থান লোৱাৰ পৰা তেওঁক আজিকালি কিছু ঔষধ খোৱা হয়, মাতৃক খোৱা হয়, মাতৃক খোৱা মানে গৰ্ভধাৰণ কৰা গৰ্ভস্থ শিশুটি কোৱা হয়, তেওঁ সেইধৰণে কি বস্তু খাবলৈ পাইছে, আহাৰ কি ধৰণে লৈছে, সেইখিনি প্ৰাৰম্ভ হৈছে। জন্ম হোৱাৰ পিছত কি কি ব্যৱস্থা ল'ব, ইমিউনাইজেশ্যনৰ কথা আহিলে, অলপ ডাঙৰ হোৱাৰ পিছত শিক্ষা দীক্ষা স্বাস্থ্য এইবিলাক চাব লাগিব, তাৰপিছত আৰু অলপ ডাঙৰ হোৱাৰ পিছত তেওঁ জীৱিকাৰ ধাৰণ কেনেকৈ কৰিব, তেওঁ প্ৰত্যেকজন শিশুৰ একোটা কথা নিজৰ ব্যক্তিত্ব থাকে, সেই ব্যক্তিত্বৰ বিকাশ কেনেকৈ হ'ব, এই সকলৰ পৰা গৈ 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 অৱশেষত তেওঁ যদি মৃত্যু হ'ল, মৃত্যু হোৱাত তেওঁ সৎকাৰ কেনেকৈ কৰিব, সৎকাৰ কৰাৰ পিছতো সেই নহয়, আনকি মৃত্যুৰ পিছত তেওঁ বহুত পাবলগীয়া থাকিব পাৰে, সেইখিনি নিশ্চিত কৰালৈকে আটাইকেইটা দিশ সামৰি লোৱাটোকে মানৱ উন্নয়ন বুলি কোৱা যায়। 1990 চনৰ যিটো ডেভেলপমেণ্ট ৰিপৰ্ট, এই গোটেইখিনি সামৰি এটা বিস্তৃত কথা কোৱা হ'ল। এইখিনি কোৱাৰ আগতে যেতিয়া তেওঁলোকে এই ডিফিনিশ্যনটো মানে সংজ্ঞাটো যেতিয়া তেওঁলোকে আলোচনা কৰি আছে, তেতিয়া এইখিনি কথা যেতিয়া ভালকৈ তেওঁলোকে আৰ্টিকুলেট কৰিলে, মানে ধুনীয়াকৈ বস্তুটোৰ ধাৰণাটো উলিয়াই দিলে, তেতিয়া অমৰ্ত্য সেনে ক'লে হয় ঠিকেই হৈছে, আৰু তেওঁ তেতিয়া তাত যোগদান কৰিলে, এই গ্ৰুপটোৰ লগত যোগদান কৰিলে, আৰু তেওঁ ক'লে যে হয় আমি এটা ধাৰণা পাইছোঁ। তাৰমানে একেবাৰে চমুকৈ ক'বলৈ গ'লে মাতৃৰ গৰ্ভত স্থান
কৰাৰ পৰ্যায়ৰ পৰা মৃত্যু আৰু মৃত্যুৰ পিছলৈকে এজন ব্যক্তিৰ ব্যক্তিত্ব বিকাশৰ কাৰণে যিসকল যিখিনি কাম কৰিব পৰা যায় সেইখিনিকে মানৱ উন্নয়ন বুলি ক'ব পাৰি। আৰু সেইটো সুন্দৰকৈ 1990 চনৰ যিটো UNDP-ৰ ৰিপৰ্ট তাত সেইখিনি বৰ্ণনা কৰা আছে। তাৰমানে ছাৰ মানৱ উন্নয়নৰ যিখন প্ৰতিবেদন সেই UNDP ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰামৰ যিখন ৰিপৰ্ট সেইখন ৰিপৰ্টৰ কথাই সেইটোকে আকৌ পিছত 1994 চনৰ আৰু 1997 চনৰ ৰিপৰ্টতো একেধৰণেৰে মানে সেই বস্তুকে আকৌ জোৰদাৰ হিচাপে কৈছে। মহন্ত ডাঙৰে যিটো কথা ক'লে যে একাকাৰ কৰা হ'ল এতিয়া মানৱ উন্নয়ন আৰু মানৱ সুৰক্ষা, সেইটো আপুনি 1990 চনৰ যিখন ৰিপৰ্ট সেই তাতে ধুনীয়াকৈ কোৱা আছে। সেই দিশলৈ অকণমান পিছত আহিব চাগে সুৰক্ষা সম্পৰ্কত, কিন্তু উন্নয়ন বুলিলে আমি এতিয়া আজিকালি এইধৰণে বুজোঁ। উন্নয়নৰ লগত অন্য কথা কিছুমান আছে, যেনে পাৰিপাৰ্শ্বিকতাৰ কথা এখেতে কৈ গৈছে, সেইটো আছে। তাৰপিছত হ'লকি লাইভলিহুডৰ কথা আছে, জীৱিকাৰ কথা আছে, আৰু ষ্টেণ্ডাৰ্ড অফ লিভিং, তাৰমানে জীৱন ধাৰণৰ মানদণ্ড কেনেকুৱা, মানদণ্ড আশ্ৰয়ৰ কথা আছে, অনেকবোৰ কথা ইয়াত জড়িত হৈ আছে। চাই খুব সুন্দৰকৈ মূলত বিষয়টোৰ ধাৰণা কনচেপ্ট আমি যাক কওঁ আৰু কেনেকৈ আৰম্ভ হ'ল এই দুটা কথা খুব সুন্দৰকৈ বুজাই ক'লে। মই ছাৰ আপোনাক এটা কথা সুধিব বিচাৰিছোঁ যে আমি ছাৰৰ পৰা আৰু কিছু জানিম যে এছিয়াৰ বা আমি পৃথিৱীৰ বিভিন্ন দেশৰ মানৱ উন্নয়নৰ সম্পৰ্কে এটা আমি থুলমূল আভাস এটা ল'বলৈ যত্ন কৰিম। তাৰ আগতে মই প্ৰথমতে সুধিছোঁ যে ভাৰতৰ যিটো মানৱ উন্নয়নৰ ক্ষেত্ৰত যিটো ৰেংক সেইটো 136 নম্বৰত, 2013 চনৰ যিটো ৰিপৰ্ট সেইটো ৰিপৰ্ট প্ৰিপেয়াৰ কৰিছে বিখ্যাত অৰ্থনীতিবিদ খালিদ মালিকে, তেওঁ পাকিস্তানী এজন ব্যক্তি, ইকনমিষ্ট আৰু তেওঁ প্ৰশাসক। আপুনি যিটো কনচেপ্ট আনিছে সেইটোত আপোনালোকে পাব যে এজন প্ৰশাসকৰ আৰু ইকনমিষ্টৰ অৰ্থনীতিবিদৰ দৃষ্টিভংগীত মানে মানৱ উন্নয়ন বুলিলে কি বুজা যায়। মানে মহন্ত ডাঙৰ যিখিনি কথা কৈছে সেই বস্তুখিনি আপোনালোকে তাত পাব। গতিকে সেই কিন্তু আমি যদি ইয়াৰ আমি যদি তালিকাখন চাওঁ তেতিয়াহ'লে বহুত সৰু সৰু দেশ বহুত ওপৰৰ স্থানত আছে নহয়, আৰু সেইটো অত্যন্ত দুখৰ বিষয় যে পৃথিৱীৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশখনৰ অৱস্থা যে ইমান তলত 136 নম্বৰলৈ আহিব লগা হ'ল। ইয়াৰ মূলতে আপুনি মানে কোনবোৰ কাৰণ আপুনি বিশেষকৈ উল্লেখ কৰিব বিচাৰিব যে কি কি কাৰণে আচলতে আমি ইমান তলত থাকিব লগা হৈছে? দারিদ্র হ'ব পাৰে নেকি এটা ডাঙৰ কাৰণ, বা আৰু কিবা আপুনি কেনেধৰণে বিশ্লেষণ কৰিব? মানে কেৱল দারিদ্রই মানে মাপকাঠি নেকি? আচলতে তো দারিদ্র আমি সেইটো মাপকাঠি হ'ব নোৱাৰে। হ'লে আমি এই যিখন আপুনি তালিকাৰ কথা কৈছে য'ত ৰেংকিং কৰা হয়, তাত বোধহয় 1 নম্বৰত বোধহয় যিখন দেশ আছে, 1 নম্বৰত বোধহয় ছুইডেন আছে নেকি? আছে, যদি আছে তেনেহ'লে তেওঁলোকৰ পাৰ্কেপিটা ইনকাম নিশ্চয় পৃথিৱীত আটাইতকৈ ওপৰত নহয়। তাৰমানে পাৰ্কেপিটা ইনকামেৰে জনমূৰি আয় বা আপুনি জনমূৰি আপোনাৰ ব্যয় তাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই নিশ্চয় এই হেৰিখন এই তালিকাখন তৈয়াৰ নকৰে। ইয়াত বিভিন্ন ধৰণৰ অন্যান্য উপাদানো থাকে। এতিয়া ভাৰতবৰ্ষ প্ৰকৃততে কিয়নো 136 নম্বৰ হেৰিলৈ স্থানলৈ আহিল? ভাৰতবৰ্ষ বোধহয় কাহিনীও ওপৰত নাছিল নাছিল। আচ্ছা, ভাৰতবৰ্ষৰ প্ৰধানতঃ এটা আমাৰ আমাৰ উন্নয়ন নোহোৱাৰ বোধহয় ভাৱ কাৰণটো বিভিন্ন ধৰণে বিভিন্নজনে বিভিন্ন স্থানত বিভিন্ন তাৰ বক্তব্য আগবঢ়াইছে, গতিকে বিভিন্ন কাৰণ দেখুৱাইছে। কিন্তু খুব সম্ভৱ ভাৰতবৰ্ষৰ যে আজি এই এই এটা স্থান ওপৰৰ স্থান প্ৰাপ্ত হোৱা নাই, তাৰ এটা প্ৰধান কাৰণ হ'ল আমাৰ এটা এটা সুস্থ স্থিৰ আৰু নিৰ্দিষ্ট দৃষ্টিভংগীৰ অভাৱ, এটা নিৰ্দিষ্ট দৃষ্টিভংগীৰ অভাৱ, যে যিটো আমি যিটোক যিটোক ধিয়াই পেলাই যিটোক লক্ষ্য কৰি পেলাই আমি আমি গতি কৰিব পাৰোঁ। আৰু তেনেধৰণৰ এটা দৃষ্টিভংগীৰ পৰিৱেশো আমাক বোধহয় তৈয়াৰ কৰি দিব পৰা নাই। ইয়াত যেনেকৈ আমাৰ ভাষা, আমাৰ
ভাষাই কওক আপুনি সংস্কৃতিয়ে কওক বিভিন্ন এৰিয়া আমি যেনেকৈ বহুধা বিভক্ত আমাৰ যিটো দৃষ্টিভংগী বা উন্নয়নৰ দৃষ্টিভংগী সম্পৰ্কেও আমি বহুধা বিভক্ত আমাৰ কাৰো এটা স্পষ্ট এই সম্পৰ্কে দৃষ্টিভংগী নাই আপুনি আজি যদি চাই ভাৰতবৰ্ষখনত আপুনি বিভিন্ন আপুনি প্ৰশাসনেই কওক বা আপুনি অৰ্থনৈতিক দিশতেই কওক বিভিন্ন শক্তিয়ে ক্ৰিয়া কৰি আছে কোনোবাই যদি ক'ব খোজে যে এইটো যিটো গতিৰে গতি কৰিছে এইটো এটা পুঁজিপতি সকাহ দিয়াৰ বাবে এইটো এটা অৰ্থনৈতিক ব্যৱস্থা বা পুঁজিপতিক সন্তুষ্ট কৰাৰ কাৰণে এটা অৰ্থনৈতিক ব্যৱস্থা কোনোবাই হয়তো কৈছে যে নহয় এইটো এটা মুক্ত অৰ্থনীতিৰ যুগ ইয়াত সেই আৰু আগৰ সেই হেৰি নাথাকে আগৰ যিবিলাক পুৰণিকলীয়া দৃষ্টিভংগী ইয়াত প্ৰযোজ্য নহয় কোনোবাই তাৰ মাজত এটা ইকুইলিব্ৰিয়াম ৰক্ষা কৰিবলৈ চেষ্টা কৰিছে ইয়াত আপুনি একেবাৰে আপুনি আল্ট্ৰা ৰাইট আছে আল্ট্ৰা লেফ্ট আছে ৰাইট আছে লেফ্ট অফ চেণ্টাৰ আছে ৰাইট অফ চেণ্টাৰ আছে চেণ্টাৰ আছে আমাৰ ইমানবিলাক দৃষ্টিভংগী বহুধা বিভক্ত কেৱল আমাৰ হেৰিতেই নহয় আমাৰ সামাজিক জীৱনত আমাৰ বিভিন্ন জীৱন গতিকে ই বিভিন্ন আমাৰ বিভিন্ন দিশলৈ আমাৰ গোটেই হেৰি মানে মানুহখিনি তেওঁলোকৰ বিভিন্ন দৃষ্টিভংগীৰে বিভিন্ন দিশলৈ টানি থকাৰ নিচিনা গতিকে এটা সুস্থ এটা মানে স্থিৰ কিবা এটা আমাৰ যিহেতু হোমোজেনাছ যেনেকৈ নহয় সম্পূৰ্ণৰূপে যেনেকৈ আমাৰ হিটাৰজেনাছ এখন ছ'চাইটি আমাৰ চিন্তা সকলো ক্ষেত্ৰতে আমাৰ হিটাৰ মানে সেই যিটো বহুমুখী এটা হেৰি আছে তাৰ এটা দিশ আছে তাৰ ফলতে আমি বোধহয় আগবাঢ়ি যাব নোৱাৰোঁ এক দুই হ'ল সেইটো মোৰ অৱশ্যে তিনি ব্যক্তিগত ধাৰণা যে আমাৰ একেবাৰে তাহানিৰ পৰা আগৰ আপুনি প্ৰাচীন হেৰিৰ পৰা আমাৰ কিছু পৰিমাণে আমাৰ ইয়াত এটা ভণ্ডামী আমাৰ ইয়াত আমাৰ ভাৰতীয় চৰিত্ৰত ভণ্ডামী এটা মানে এটা চাৰিত্ৰিক বৈশিষ্ট্য ইয়াৰ হয়তো মাজত হয়তো কিছুখিনি হয়তো বেলেগ হ'ব পাৰে এটা সেইটো কিন্তু সাধাৰণতে আমি যিটো কওঁ আমি যিটো আমি সামাজিক জীৱনত বা আমি মানুহক যিটো সাধাৰণতে কওঁ বা আমি দেখুৱাবলৈ চেষ্টা কৰোঁ আমাৰ ব্যক্তিগত জীৱনত সেইটো নহয় আমি সেইটো মানি নচলোঁ সামাজিক হেৰিত আমি যিটো কথা আমি কওঁ আমি ব্যক্তিগতভাৱে সেইটো কথা আমি বিশ্বাস নকৰোঁ আমি কওঁ এটা সাধাৰণতে আমি সেইটো আমাৰ সাংস্কৃতিক জীৱনতো আছে আমি বিভিন্ন ধৰণে কওঁ ধৰ্মৰ ক্ষেত্ৰতে কওঁ বা কাৰণ এইবিলাক চব উপাদানে কিন্তু আমাৰ মানৱ মই কৈ এইকাৰণেই কৈছোঁ যে মানৱ সম্পদ উন্নয়নৰ ক্ষেত্ৰত এইবিলাক কিন্তু কাৰক এইবিলাকে আপোনাক সহায়ো কৰে কেতিয়াবা আপোনাক এইবিলাকে আপোনাক প্ৰতিবন্ধকৰ সৃষ্টিও কৰে এই যে আমাৰ আমি হেৰিত আমি সাধাৰণতে যিটো কওঁ আমি সামাজিক পটভূমিত আমি যিটো কথা কওঁ মানে আমি সামাজিক প্লেটফৰ্মত আমি যিটো কথা কওঁ ব্যক্তিগতভাৱে আমি সেইটো কথা বিশ্বাসো নকৰোঁ আমি নকওঁ গতিকে এই যে আমাৰ এটা সংঘৰ্ষ এই যে হেৰি আমি যে এটা সদায় ওপৰত আমি এটা আশ্বাদান এটা হেৰি এটা দি পেলাই যে আমি চলিবলৈ চেষ্টা কৰোঁ সেইটোৱে আমাৰ আমি যিবিলাক কাম কৰিব খোজোঁ সেই কামৰ কাৰণে আমি যেতিয়া এটা লক্ষ্য স্থিৰ কৰি লওঁ সেই লক্ষ্যটো আমি স্থিৰ কৰাত আমাৰ সদায় অসুবিধা হয় আৰু আমি সেইটো সম্পৰ্কে যিটো আমি স্থিৰ কৰি লওঁ সেইটো সম্পৰ্কে আমি নিজে চিনচিয়াৰ নহওঁ আৰু নোহোৱাৰ কাৰণেই আমি বোধহয় সেই জেগাত আমি উপনীত হ'ব নোৱাৰোঁ এতিয়া আপুনি এই মই একদম সাধাৰণ উদাহৰণ এটা দিছোঁ ধৰক আজি ভাৰতবৰ্ষত ধৰক সাধাৰণতে আপুনি যদি ৰাজনৈতিক হেৰিত চাই আপুনি দুটা দলেই সাধাৰণতে ধৰক এই চৰকাৰখন ভাৰতবৰ্ষৰ মানে হেৰি গঠন কৰিব পাৰে এটা ধৰক আপুনি কংগ্ৰেছ দল আনটো দল হ'ল আপুনি ধৰক ভাৰতীয় জনতা পাৰ্টি দুয়োটা দলক সমালোচনা কৰে বিভিন্ন ক্ষেত্ৰত সকলো ক্ষেত্ৰতে তেওঁলোকে ইজনে সিজনক সমালোচনা কৰে কিন্তু যদি আপুনি চাবলৈ যায় অৰ্থনৈতিক আপুনি যদি ক্ষেত্ৰখনত চাবলৈ যায় আচলতে দুয়োটা দলৰ অৰ্থনৈতিক দৃষ্টিভংগীটো সুকীয়া নহয় একেই কিন্তু যেতিয়া আপুনি সমালোচনা কৰিব তেতিয়া
দুইটা দলে আশ্রয় লয় কিছু পরিমাণে, আপনি যদি যেটু কই থাকে যদি সোপন্থী সোপন্থীয়ে, কিন্তু কিছু পরিমাণে আশ্রয় লোক খোঁজে যে যে আপনি মানে কিছু পরিমাণে যেন ইটু দলেও দেখাব খোঁজে তেও লেফট অফ সেন্টার, আনটো দলেও দেখাব খোঁজে যে তেও লেফট অফ সেন্টার। এই যে আপনার এই যে আপনি স্পষ্ট নহয়, আপনি যে আপনি জানে আপনি ভিতরত আপনি একটা কথা বিশ্বাস করে কিন্তু আপনি এটা কথা খুলি কব নয়, এই যে অবস্থাটো আর এইটো যে আপনি মোকাবিলা করে থাকিব লাগে, আর এই মোকাবিলা করে থাকিব হওয়ার কারণে আপনি মো মতে আপনি উন্নয়নের দিকত আগবাড়ি যাব পৰা নাই। আপনি অন্য আজি সিদিনালেকে যাক রাষ্ট্র ধর আপনার তিনি বামপন্থী রাষ্ট্র আছিল, সেইবিল রাষ্ট্রে যেটা আপনি মুক্ত অর্থনীতির যেটা আশ্রয় ললে লোতে সেই চরিত্রটোকে বামপন্থী চরিত্রটো কোনখিনিলেকে আপনি আঁতরাই দিব পারি সেটা নির্দিষ্ট করে সে সম্পর্কে খোলা। আমার কিন্তু সেই কথাটো নহয়, আমার মানে দেখাব খোঁজা হয় যে আমার যে হেৰি আমার এই আগর চরিত্রটো অটুট আছে, আজি কোনেও কই দিব নোৱাৰে যে আজি ধরক কংগ্রেস দলে কই দিব নোৱাৰে বা তেখেতসকলে কই দিব নোৱাৰে যে তেওঁলোকে জওহরলাল নেহরুর দিনত যিটো নীতি অবলম্বন করেছিল সেইটো নীতি আসলতে আমি সংশোধন করেছো, সেইটো নীতি আসলতে এতিয়া আর প্রযোজ্য নহয়, সেইটো কথা কিন্তু খুলি কোনেও কই দিব নকয় নকয় এইটো কারণেই নকয় কি জানি কলে সেইটো কথা কলে বহুতক ক্ষুণ্ণ করা হব, বহুতক বহুতে হয়তো এইটো কথা ভাল নাপাব, বহুতে আঁতৰি যাব খুঁজিব, প্রবীণ রাজনীতিবিদ হয়তো বহুতে ক্ষুণ্ণ হব আঁতৰি যাব খুঁজিব, এনে গতিকে এটা সদায় মোকাবিলা চলি আছে। গতিকে এটা আপনি ঠিক দ্বিধা আপনি মানে আপনি যদি যিকোনো লক্ষ্য যদি সম্পর্কে যদি আপনার দ্বিধা থাকে তেনেহলে আপনি আপনি স্থিরভাবে আপনি আগবাড়ি যাব নোৱাৰে, মোৰ সেইটো মোৰ নিজৰ ধাৰণা, আৰু সেইটো এটা প্ৰধান কাৰণ হ'ব পাৰে হয়তো ভাৰতবৰ্ষত, যিটো কাৰণে মানে আমাৰ আমি লক্ষ্যটো সম্পৰ্কে আমি কওঁ যদিও আমি মানে আমি সেইটো আমি সেই সম্পৰ্কে আমাৰ সঠিক আমি মানে আপুনি ৰূপায়ণ কৰাত আমি স্পষ্ট এটা নীতি আমাৰ নাই বেলেগ ধরনের একটা দৃষ্টিভঙ্গীরে গোটে কথাখিনি বিশ্লেষণ করার চেষ্টা করেছে স্যার, আপনি কেনে ধরনের ব্যাখ্যা করব, কিন্তু তার আগতে মো অকনন জানিব বিচাৰি যে গোটেই পৃথিবীখনের মানে বিভিন্ন আমার মহাদেশর কেনেকুৱা ধরনের এই ক্ষেত্রে মানে স্থান আর ভারতের ইমান তললৈ অহার মূল কারণ কি? গোটেই ভাবে আটাইবিলাক দেশৰ বিষয়ে আলোচনা কৰাটো ইমান কম সম্ভৱ, মই চাউথ এছিয়াৰ কথাটোকে কৈ মানে দক্ষিণ এছিয়াৰ কথাটোকে ক'ব খোজো। আটাইতকৈ বেয়া অৱস্থাত আছে তাৰমানে স্থানৰ পৰা চাবলৈ গ'লে নেপালৰ নেপালৰ এই বছৰৰ যিটো স্থান সেইটো 157, তাৰপিছত আছে পাকিস্তান বাংলাদেশ একে একেটা স্থানত আছে 146, তারপিছত আহিল আপনার 140 আছে ভুটান 140, 104 আছে মালদ্বীপ, মানে তলে নামি নামি আহি আছে মালদ্বীপ, শ্রীলঙ্কা আছে 92। এটা কথা হল শ্রীলঙ্কা 92 ইমানবিলাক তেওঁলোকৰ হাঙ্গামা হয়ে গেল মানে সন্ত্রাসবাদ যুদ্ধ সিভিল ওয়ার এনেকুৱা হওয়ার পিছতো তেওঁলোকৰ 92 হৈ থাকিল, আমাৰ 136 ৰৈ গ'লো। গতিকে তাৰ কাৰণবিলাক মহন্ত ডাঙৰে বৰ ধুনীয়াকৈ কৈ গৈছে, তাত মই বিশেষ ক'বলগীয়া নাই, কেইবাটাও প্ৰব্লেম মই সংযোজনে কৰিব খোজোঁ। তাৰে এটা হ'ল কি আমাৰ জনসংখ্যা বিৰাট এটা বৃহৎ জনসংখ্যা, এই জনসংখ্যা সম্ভালোতে আমার বহুত বড় সহজ কথা নয় জটিল কথা। দুই নম্বর কথা হল কি সেইটো মই সদায় বিশ্বাস করো কিন্তু তার উপায়ও নাই, সেই দুই নম্বর কারকটো হৈছে কি আমার প্রতিরক্ষা ব্যয়, প্রতিরক্ষা ব্যয় আমার বহুত বেশি, যোৱা বছর বোধকৈ এই বছর মানে কারেন্ট বাজেটত বোধকৈ 124,000 কোটি টাকা নির্ধারণ করা হয়েছে। এইটা করার কারণ হচ্ছে কি যে
চীন দেশে অস্ত্ৰ প্ৰিপেয়াৰ কৰিছে, প্ৰতিযোগিতাত আছে, পাকিস্তানৰ চীন এই দুখন দেশৰ পৰা অহা ভাবুকি মোকাবিলা কৰিবলৈ আমি সদায় প্ৰস্তুত থাকিব লাগিব, নিশ্চয় থাকিবই লাগিব। এই প্ৰস্তুতিত আমি যিবোৰ খৰচ কৰিলে খৰচ কৰিবলৈ উপায় নাই, কিন্তু এট দি চেম টাইম একে সময়তে ক'ব লাগিব যে এই যে প্ৰস্তুতি কৰোঁতে যিটো খৰচ হয় এই খৰচ কোনো জনকল্যাণৰ নহয়, জনকল্যাণ নহয়। কাৰণ আমি যিবিলাক ধৰণৰ অস্ত্ৰ মজুত কৰিছোঁ, এটম বোমা বা পৰমাণু বোমা, এইবিলাক কেতিয়াও ব্যৱহাৰ কৰিব নোৱাৰোঁ, এইবোৰ মানে চৌক হিচাপে থাকি যাব। সেইধৰণে ধৰক সুখয় আমি আনিছোঁ ছোভিয়েট ইউনিয়নৰ পৰা, আমেৰিকাৰ পৰা বস্তু কিনিছোঁ, সেইবোৰ আমি কেতিয়াও ব্যৱহাৰ কৰিব নোৱাৰোঁ। মিছাইল, অগ্নি অগ্নি আদি কৰি আমি যিমানবোৰ কৰিছোঁ আমি নোৱাৰোঁ, কিন্তু এইকাৰণে নোৱাৰোঁ কৰিব যে চীনৰ লগত আৰু পাকিস্তানৰ লগত আমাৰ কেতিয়াও যুদ্ধ নহয়। পাকিস্তানৰ লগত যুদ্ধ হ'লে তেওঁলোকৰ কাৰণে যেনেকৈ মাৰাত্মক ক্ষতি হ'ব, ছুইচাইডেল হ'ব, আপোনঘাতী হ'ব, আত্মঘাতী হ'ব, আমাৰ দেশো তেনেকৈ আত্মঘাতী হ'ব। চীনৰ লগতো নহয়, চীনৰ সামৰিক শক্তি আমাতকৈ বহুত বেছি, এইটো মোৰ কথাই নহয়, আমাৰ ভাৰতৰ সেনাধ্যক্ষই কৈ দিছে যে তেওঁলোকৰ শক্তি বহুত বেছি। কিন্তু চীনেও আমাৰ লগত যুদ্ধ নকৰে, আমিও চীনৰ লগত যুদ্ধ নকৰোঁ, তথাপি কিন্তু এই শ্ব'কেছবিলাক এনেকৈ ধৰণৰ, তাতে আমাৰ বহুত টকা খৰচ হয়, যিটো টকা আমি হয়তো এই জনকল্যাণত খৰচ কৰিব পাৰিলোহেঁতেন। মহন্ত ডাঙে বৰ ধুনীয়াকৈ কৈছে, আমাৰ দৃষ্টিটোত অকণমান প্ৰব্লেম আছে, আমি মানে লক্ষ্যটোত আমাৰ প্ৰব্লেম আছে, সমস্যা আছে। মই এটা সৰু এক্সাম্পল দিছোঁ, উদাহৰণ দিছোঁ, মালয়েছিয়া 1981 চনত মহাতিৰ মহম্মদে যেতিয়া কাৰ্যভাৰ গ্ৰহণ কৰিলে, মই মহন্ত ডাঙৰীয়া কথাটোৰে মানে এটা উদাহৰণ দিব খুজিছোঁ, তেওঁ তেতিয়াই 1981 চনত তেওঁ এখন ডকুমেণ্ট বনালে, একদম পৰিষ্কাৰ ডকুমেণ্ট, মই চাইছিলোঁ, সেইখনৰ নাম দিছিলে তেওঁলোকৰ মালী ভাষাত ৱাৱাচান 2020, তাৰমানে ৱাৱাচান মানে অসমত ক'বলৈ কল্প দৃষ্টি ভিজন, কল্প দৃষ্টি 2020। তাত ইমান সুন্দৰকৈ তেওঁলোকৰ লক্ষ্যটো ঠিক ঠাক কৰিছে, তাত কৈছে যে আমি এতিয়া বৰ্তমান 1981 চনত মালয়েছিয়া এখন এগ্ৰিকালচাৰ কাণ্ট্ৰি, কৃষি প্ৰধান দেশ, এইখনে কিন্তু আমি মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰিয়েল দেশ কৰিব লাগিব, আৰু তেওঁ কাৰ্যপন্থা ল'লে তাৰ কাৰণে, একদম নিখুঁত কাৰ্যপন্থা, সেই লক্ষ্যটো সুন্দৰকৈ হোৱাৰ কাৰণে তেওঁলোকে দুপে দুপে আগবাঢ়ি গুচি গ'ল। আৰু আপোনালোকে যিসকলে মালয়েছিয়া গৈছে আপোনালোকে দেখিব যে মালয়েছিয়া কিমান ভাল ধৰণে উন্নতি কৰি গুচি গ'ল। তাৰ আৰু তাৰ ডাঙৰ কাৰণ হৈছে কি, যে মালয়েছিয়াই ইমান টকা ডিফেন্সত খৰচ কৰিবলৈ বা প্ৰতিৰক্ষাত খৰচ নকৰে, কৰিবলগীয়া নাই, তাত তেওঁলোকৰ ওচৰত কোনো শত্ৰু ৰাজ্যই থকা নাই, গতিকে সেইবিলাক কাৰণতে আমাৰ টকা পইচা বহুখিনি খৰচ হৈ যায়। উত্তৰ পূৰ্বাঞ্চলতে আমাৰ বিদ্ৰোহী নিয়ন্ত্ৰণৰ কাৰণে বহু হাজাৰ কোটি টকা বছৰি খৰচ হয়, কাশ্মীৰৰ সমস্যাটোৰ কাৰণে বহু হাজাৰ কোটি টকা খৰচ হয়, সেইধৰণে নানা বিদ্ৰোহী গোটক চম্ভালিবৰ কাৰণে আমাৰ বহুত হাজাৰ কোটি টকা খৰচ হয়, এইবিলাক জনকল্যাণত আমি খৰচ কৰিব পাৰিলোহেঁতেন, কিন্তু কৰিব পৰা নাই, সেইটো এটা কাৰণ, কোনো উপায় নাই।